নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপ ব্লগলৈ আমাৰ আজিৰ ভিডিঅ'টিৰ টপিক হৈছে কেন্দ্ৰীয় আৰু ৰাজ্যিক কৰ্মচাৰীৰ ডি এ অৰ্থাৎ ডি এন এছ এলাৱেঞ্চ সম্পৰ্কে প্ৰত্যেক বছৰে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰ চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে জানুৱাৰী আৰু জুলাই মাহত বৰ্ধিত ডি এৰ কথা ঘোষণা কৰে আৰু তাৰ লগে লগে ৰাজ্য চৰকাৰেও প্ৰত্যেক বছৰে জানুৱাৰী আৰু জুলাই মাহৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যিক কৰ্মচাৰীসকলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ সমাহাৰত দিয়ে ঘোষণা কৰে ছেভেন পে' কমিশ্যনৰ পিছত কেন্দ্ৰীয় চৰকাৰে প্ৰতিবাৰে টু পাৰ্চেণ্ট বা থ্ৰী পাৰ্চেণ্টকৈ বৰ্ধিত ডিয়েৰ কথা ঘোষণা কৰি আহিছে এতিয়া জুলাই মাহ প্ৰতিজন কেন্দ্ৰীয় তথা ৰাজ্যিক কৰ্মচাৰীৰ কাৰণে এটা অতি উল্লেখযোগ্য মাহ জুলাই মাহতে ৰাজ্যিক কৰ্মচাৰীসকলে নিজৰ দৰমহাৰ লগত বৰ্ধিত ইনক্ৰিমেণ্টৰ লগতে বৰ্ধিত ডিয়েও লাভ কৰে এই বছৰো ইয়াৰ ব্যতিক্ৰম নহয় ইতিমধ্যে যোৱা জানুৱাৰী মাহৰ পৰা কাৰ্যকৰী হোৱাকৈ কৰ্মচাৰীসকলে থ্ৰী পাৰ্চেণ্ট দিয়ে লাভ কৰিছে আৰু এতিয়া জুলাই মাহ দিয়ে ঘোষণা কৰাৰ সময় প্ৰতিজন কৰ্মচাৰীয়ে অধিক আগ্ৰহেৰে ৰৈ আছে দিয়ে ঘোষণা কৰালৈ এইবাৰৰ ভাল খবৰটো হৈছে যে বিভিন্ন সূত্ৰৰ পৰা জানিব পৰা গৈছে এইবাৰ অৰ্থাৎ জুলাই মাহৰ পৰা কাৰ্যকৰী হোৱাকৈ কেন্দ্ৰীয় চৰকাৰে পাঁচ শতাংশ বা ছয় শতাংশ অৰ্থাৎ ফাইভ পাৰ্চেণ্ট বা ছিক্স পাৰ্চেণ্ট দিয়ে বৃদ্ধিৰ কথা ঘোষণা কৰিব দুহেজাৰ বাইছ চনৰ জুলাই মাহৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে ডি আৰন এছ এলাৱেঞ্চক লৈ সংবাদ মাধ্যমত বিভিন্ন বাতৰি প্ৰকাশ পাই আহিছে ইয়াৰে কিছু প্ৰতিবেদনত পাঁচ শতাংশ আৰু কিছু প্ৰতিবেদনত ছয় শতাংশ বৃদ্ধি পাব বুলিও কোৱা হৈছে আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম এই প্ৰতিবেদনসমূহ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে কিমান সত্য সঁচাই কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ মৰগীয়া ভট্টা ছয় শতাংশলৈ বৃদ্ধি পাবনে এই বাতৰিসমূহ কিমান তথ্য সমৃদ্ধ উল্লেখ যে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে ডি এন এছ এলাৱেঞ্চৰ হাৰ মুদ্ৰাস্ফীতিৰ পৰিসংখ্যাৰ ওপৰত ভিত্তি কৰি গণনা কৰা হয় কেন্দ্ৰীয় চৰকাৰে ইয়াৰ ওপৰত ভিত্তি কৰিহে কৰ্মচাৰীসকলৰ মৰগীয়া ভট্টা কিমান শতাংশ বৃদ্ধি কৰা হ'ব তাৰ সিদ্ধান্ত লোৱা হয় ঔদ্যোগিক শ্ৰমিকৰ বাবে সৰ্বভাৰতীয় গ্ৰাহক মূল্যসূচকাংক চি পি আই আই ডাব্লিউৰ বাৰ মাহৰ গড়ৰ ওপৰত ভিত্তি কৰি ইয়াক গণনা কৰা হয় দুহেজাৰ বাইছ চনৰ জুলাই মাহৰ পৰা মৰগেয়া ভাট্টাও দুহেজাৰ একৈছ চনৰ জুলাইৰ পৰা দুহেজাৰ বাইছ চনৰ জুনলৈকে এই ভিত্তিত গণনা কৰা হ'ব এতিয়া ডি এ গণনাৰ বাবে দুহেজাৰ বাইছ চনৰ জুন মাহৰ সূচকাংশহে জানিব লাগিব এই চি পি আই আই ডাব্লিউৰ হাৰৰ ঊৰ্ধমুখী আৰু নিম্নমুখী দুয়োটা পৰিৱৰ্তনৰ ওপৰত সৰ্বোচ্চ পৰিৱৰ্তন বিবেচনা কৰিলেও এতিয়াও দেখা যায় যে ডি এ আঠত্ৰিছ শতাংশহে হ'ব বৰ্তমান চি পি আই আই ডাব্লিউ হৈছে এশ ঊনত্ৰিছ ঊনচল্লিছ শতাংশ ধে হ'বলৈ হ'লে দুহেজাৰ বাইছ চনৰ জুন মাহৰ বাবে চি পি আই আই ডাব্লিউ এশ ছয়ত্ৰিছ দশমিক একত উপনীত হ'ব লাগিব কিন্তু এতিয়াও তাতকৈ সাত দশমিক এক পইণ্ট কম হৈ আছে এতিয়াই এশ ছয়ত্ৰিছ দশমিক এক সূচাংক স্পৰ্শ কৰাটো অসম্ভৱ বুলি কোৱা হৈছে গতিকে মৰগীয়া ভট্টা পাঁচৰ পৰা ছয় শতাংশ বৃদ্ধি পোৱাটো সম্ভৱ নহয় বুলিয়েই ক'ব পাৰি গতিকে ইয়াতে আপোনালোকে গম পালে যে কৰ্মচাৰীসকলৰ মৰগীয়া ভট্টা অৰ্থাৎ ডি এন এছ এলাৱেঞ্চ চৌত্ৰিছ শতাংশৰ পৰা গৈ ঊনচল্লিছ বা চল্লিছ শতাংশ হ'ব বুলি বিভিন্ন প্ৰতিবেদনত কোৱা হৈছিল যদিও অৰ্থাৎ ফাইভ পাৰ্চেণ্ট বা ছিক্স পাৰ্চেণ্ট দিয়ে বৃদ্ধি হ'ব বুলি কোৱা হৈছিল যদিও এতিয়া দেখা গৈছে যে ফাইভ পাৰ্চেণ্ট বা ছিক্স পাৰ্চেণ্ট দিয়ে বৃদ্ধিৰ সলনি ফ'ৰ পাৰ্চেণ্টে দিয়ে বৃদ্ধিৰ সম্ভাৱনা আছে বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ আৰু লগতে ৰাজ্যিক চৰকাৰৰ যিসকল কৰ্মচাৰী আছে তো তেওঁলোকে চৌত্ৰিছ শতাংশ ডি এ লাভ কৰি আছে আৰু ইয়াৰ লগত যদি ফ'ৰ পাৰ্চেণ্ট দিয়ে যোগ হয় তেতিয়াহ'লে এই ডি এ বৃদ্ধি হৈ গৈ পাব আঠত্ৰিছ শতাংশ অৰ্থাৎ থাৰ্টি এইট পাৰ্চেণ্ট ত' আজিৰ এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো লৈ আহিলোঁ আশা কৰিছোঁ কিছুদিন পিছতেই কেন্দ্ৰীয় চৰকাৰে নিজৰ কৰ্মচাৰীসকলৰ কাৰণে অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ কাৰণে দিয়ে ঘোষণা কৰিব আৰু তাৰপিছতে কেন্দ্ৰীয় চৰকাৰৰ পিছে পিছে ৰাজ্যিক চৰকাৰেও ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে অৰ্থাৎ অসম চৰকাৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ কাৰণে ডি এ বৃদ্ধিৰ কথা ঘোষণা কৰিব ত' আজিৰ ভিডিঅ'টিত এইখিনি তো যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ